নমস্কাৰ আপোনালোকে চাইছে ঈশান নিউজ আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ কেবাটাও খবৰৰ সৈতে ষ্টুডিওত মই মনিষা আহিছো প্ৰথমটো খবৰলৈ শিৱসাগৰৰ গৌৰীসাগৰত পুনৰ জব্দ ক্ৰুড অইল ভৰ্তি ট্ৰাক আৰক্ষীৰ তালাচীত জব্দ 50 গ্ৰাম ক্ৰুড অইল অভিযানত আটক কৰা হৈছে নেকিবুৰ ৰহমান আৰু মফিজুল হক নামৰ দুজন আটকাৰী বৰপেটাত গ্ৰেপ্তাৰ গাঁও পঞ্চায়তৰ সভানেত্ৰী সহস্বামী পঞ্চায়তৰ আচনি ধন আত্মহাতৰ অভিযোগ সভানেত্ৰীৰ বিৰুদ্ধে কুমুলিপাৰা গাঁও পঞ্চায়তৰ সভানেত্ৰী রুমা পারবিন সুলতানা খানমক গ্ৰেপ্তাৰ আৰু গাঁও পঞ্চায়তৰ সচিবৰ সহি জাল কৰি সভানেত্ৰী সহস্বামীয়ে আত্মহাত কৰিছিল ধন সিরাঙৰ হাছাওবাৰী বজাৰত জিলা খাদ্য আৰু অসামৰিক যোগান বিভাগৰ অভিযান অবৈধভাৱে মজুত ৰখা 35 টাকৈ ৰন্ধন গেছৰ সিলিণ্ডাৰৰ লগতে 185 টা গেছৰ বহি জব্দ উজালা আঁচনিৰ বিভিন্ন সামগ্ৰীও জব্দ অভিযানত বন্ধ হ'ব গৌৰীপুৰ মোহনলাল হোভাখৰিয়া হিন্দু হাইস্কুল 2022 বৰ্ষৰ শিক্ষাবৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফলাফল শূন্য আছিল বিদ্যালয়খনৰ সম্পতি বিদ্যালয়খনত নৱম শ্ৰেণীত 15 গৰাকী আৰু দশম শ্ৰেণীত 39 গৰাকী শিক্ষাৰ্থীয়ে অধ্যয়ন কৰি আছে পৰৱৰ্তী খবৰ হাইলাকান্দিত বাৰ্মিজ সুপাৰী সিন্ডিকেটত আৰক্ষীৰ সহযোগিতাৰ অভিযান এসপি গৌৰৱ উপাধ্যায়ৰ নেতৃত্বত এই কলাবেহাৰ চলাৰ অভিযোগ এই বিস্ফোৰক অভিযোগ বিধায়ক সুজাম উদ্দিন লস্কৰৰ হাইলাকান্দি আৰক্ষীয়ে এস্কৰ্ট দি এই ট্ৰাকসমূহ হাইলাকান্দি পাৰ কৰাৰ অভিযোগ বিধায়ক সুজাম উদ্দিন লস্কৰৰ সাক মত সদায় এইবিলাক কথা কৈ আহিছো যে সিন্ডিকেটটো এতিয়াও চলি আছে এটো এটা নাটক কৰি আছে যে সিন্ডিকেটটো বন্ধ কৰিছে আজি আমাৰ লোকেল সুপাৰীটো ড্যামেজ হৈ আছে আমার তলুয়া সুপারি যেটু আমার বরাকবেলির তিনটা জিলা মিলি সেইবিলাক হাওৰাঘাট উন্নয়ন খণ্ডত ব্যাপক দুর্নীতির অভিযোগ বিডিও জিলজিলি থাউসেন আৰু ভিসিডি চেয়ারম্যান বেলিসন ইংটৰ নেতৃত্বত দুর্নীতির অভিযান এমৰেগা এণ্ড ডেভেলপমেণ্ট আঁচনিৰ 5 লক্ষাধিক টকা আত্মসাতৰ অভিযোগ ইফালে হাওৰাঘাট আৰু ডকমকা আৰক্ষীৰ ড্ৰাগছ বিৰুদ্ধে অভিযান আৰু অভিযানত জব্দ নিচাজাতীয় টেবলেট তিনি সৰবৰাহকাৰীক আটক আৰক্ষী কাৰ্বি আংলঙৰ 7খন চৰকাৰী বিদ্যালয় বন্ধ হ'ব চৰকাৰী বিদ্যালয় বন্ধৰ জাননীক লৈ প্ৰতিক্ৰিয়া হাওৰাঘাট তিনিআলি বড়ো আঞ্চলিক হাইস্কুল দেওপানী বিদ্যালয় ডিফু নাইট হাইস্কুল ইংলংক্ৰী বিদ্যালয় অকৰেং হাইস্কুল জাইপং হাইস্কুল আৰু টেংলাংজুং হাইস্কুল বন্ধ হ'ব পৰৱৰ্তী খবৰ ৰাজ্যত কোন দিশে শিক্ষা ব্যৱস্থা শিক্ষকৰ অবিহনে বিদ্যালয়ত পাঠদান কাকপথাৰ আমগুৰি নগাঁও প্ৰাথমিক বিদ্যালয়ত নাই শিক্ষক শিক্ষয়িত্ৰী সম্পত্তি 15 গৰাকীকৈ ছাত্রছাত্ৰী জীৱনলৈ নামি আহিছে ঘোৰ অমানিহা শীঘ্ৰে বিদ্যালয়খনত শিক্ষক শিক্ষয়িত্ৰীৰ নিযুক্তিৰ আহ্বান অঞ্চলবাসীৰ কলিয়াবৰৰ চতিয়ালত অঘটন ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমতি ৰক্ষা পৰিল কেইবাখনো বাহন চলন্ত অৱস্থাতে চকা বিচ্ছিন্ন হল বাহকহিয়া টাটা ডিআই বাহনৰ অনিয়মৰে অধিক বুজা কহিয়াৰ অভিযোগ উত্থাপন একাংশ লখিমপুৰৰ সোণাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে অভিযোগ চৰম অৰাজকতা আৰু জাতীয় অভিযোগ অধ্যক্ষৰ বিৰুদ্ধে 14 মাহে মধ্যাহ্ন ভোজনৰ সামগ্ৰী বিতৰণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজ আৰু বিদ্যালয়ৰ পৰিচালনা সমিতিৰ লখিমপুৰত গাঁঠিৰ ধন ভাঙি পথ নিৰ্মাণ কৰিবলৈ ওলাইছে ৰাইজ নাওবৈছাৰ 1 নং ভেমাগড় তেতেলিতল পথৰ এখন দলঙে জিয়াটো ভোগাইছে অঞ্চলবাসী। শীঘ্ৰে চৰকাৰক দলং নিৰ্মাণৰ দাবী জনাইছে স্থানীয় ৰাইজে। অসমীয়া সাহিত্য জগতত নৱমতম সংযোজন মাজুলী এডল উদ্যমী ছাত্ৰ-ছাত্ৰীৰ প্ৰচেষ্টাত জন্ম লাভ কৰিলে অসমীয়া আলোচনী অস্তৰা। নৱপ্ৰজন্মৰ শৈক্ষিক আৰু বৌদ্ধিক চেতনাৰ উন্নয়ন ঘটোৱাই আলোচনীখনৰ প্ৰধান লক্ষ্য। ইফালে বাক্সাৰ বৰমা মেৰকুছি পথত চোৰাং কাঠৰ বিৰুদ্ধে বন বিভাগৰ অভিযান। অভিযানত জব্দ দুখন চোৰাং কাঠ ভৰ্তি গাড়ী আৰু কাঠভৰ্তি DI বাহন দুখনৰ নম্বৰ হৈছে AS14C7415 আৰু অন্যখনৰ নম্বৰ হৈছে AS01MC0190 আৰু জব্দকৃত চোৰাং কাঠখিনিৰ মূল্য লক্ষাধিক টকা বুলি জানিব পৰা গৈছে। নগাঁৱত সংখ্যালঘু ছাত্ৰবৃত্তি ধনৰ ব্যাপক কেলেংকাৰীৰ অভিযোগ। ৰহাৰ কামপুৰ প্ৰমিলাৰ শংকৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কেলেংকাৰীৰ অভিযোগ। সংখ্যালঘু ছাত্ৰবৃত্তিৰ লগত জড়িত থকাৰ অভিযোগ নুৰুল হুদা নামৰ এজন ব্যক্তিৰ বিৰুদ্ধে আৰু বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী নিৰু বৰাই নুৰুল হুদাৰ বিৰুদ্ধে কচুৱা থানাত দাখিল কৰিছে অভিযোগ। সোনাৰীত আৰক্ষী বিষয়াৰ বিৰুদ্ধে বন নীতি উলংঘনৰ অভিযোগ। বন বিভাগৰ অজ্ঞাতে আৰক্ষীৰ বিষয়া নিৰ্দেশত গছ কটাৰ অভিযোগ বনকৰ্মী তথা স্থানীয় লোকৰ। হাবেঘাটি আৰক্ষী থানাৰ উপ পৰিদৰ্শক নিবেদিতা দলৰ বিৰুদ্ধে উত্থাপন কৰা হৈছে এই অভিযোগৰ। এইবাৰ আৰক্ষীৰ জালত চোৰাং পেট্ৰল সৰবৰাহকাৰী। যোৰাবাট আৰক্ষীয়ে ১৪ মাইলত জব্দ কৰিলে অবৈধভাৱে পেট্ৰল সৰবৰাহ কৰা টাটা DI বাহন আৰু বাহনখনৰ নম্বৰ হৈছে AS01LC4227 আৰু টাটাৰ DI বাহনখন মেঘালয়ৰ পৰা বৰ্ণিহাটলৈ চোৰাংভাৱে সৰবৰাহ কৰিছিল ৮টাকৈ গ্ৰাম পেট্ৰলৰ আৰু আটক কৰা হৈছে মৰিগাঁও বুঢ়াবুৰীৰ সাদ্দাম হুছেইন নামৰ এজন সৰবৰাহকাৰী। পৰৱৰ্তী খবৰ। প্ৰসংগ কোচবিহাৰৰ ৰাজ্য প্ৰাক্তন সাংসদ চামচুমা খুংগুৰ বৈশ্যমুঠাৰীক উভতি ধৰিলে আক্ৰাচুৰ সম্পাদক চুনুধৰ ৰায়। বড়োলেণ্ডৰ পৰা 1 ইঞ্চিও মাটি এৰি দিয়া নহ'ব বুলি মন্তব্যত তীব্ৰ প্ৰতিক্ৰিয়া চুনুধৰ ৰায়ৰ। কোচ ৰাজবংশী জনগোষ্ঠীয়ে নিজৰ প্ৰাপ্য অধিকাৰ বিচাৰিছে বুলি মন্তব্য চুনুধৰ ৰায়ৰ। বিভিন্ন সোশ্যাল মিডিয়া বা ফেসবুকের জড়িয়ে হোক বা বাতরি কাকতে হোক আমি পাই আছো যে আমার বর্তমান আমার কোচবিহারের গ্রেটার JCPA আমার বর্তমান সভাপতি রাজ্যত পুনৰ নাবালিকাক নির্যাতন। জুৰিয়াৰ কলাতুবাত নাবালিকাক ধৰ্ষণ 2 সন্তানৰ পিতৃৰ ঘটনাৰ সন্দৰ্ভত নাবালিকাৰ মাতৃয়ে জুৰিয়া থানাত ইতিমধ্যে দাখিল কৰিছে এজাহাৰ আৰু সম্পত্তি লম্পট মইনুল হক পলাতক। কলাডুবা মাইনুল ইছলামে এনেকুৱা ঘটনা কৰিছে। 12-10 বছৰ ছোৱালী এনেকুৱা শুনিছোঁ। এইটো কেছ দিছে বুলি মা দেউতা শুনিছোঁ, এই ছোৱালীৰ মা দেউতা কেছ দিছে এনেকুৱা শুনিছোঁ। আৰু সি মাইনুল ইছলামৰ আগত এটা ইয়াৰ লগে লগে আঞ্চলিক 20ৰ পৰা মই মনিষাই বিদায় লৈছোঁ। বিভিন্ন বা বাতৰিৰ বাবে চাই থাকিব ঈশান নিউজ। ধন্যবাদ।